যোৰহাটত আনন্দ মেলা 2023 বৰ্ষত দ্বিতীয়বাৰৰ বাবে যোৰহাটলৈ আহিল আনন্দ মেলা। এইবাৰ কি কি ওলাইছে আনন্দ মেলাৰ বিপণীত? পূৰ্বৰ দৰেই বাৰু আছেনে আনন্দ মেলাৰ ফূৰ্তি? এটা সময় আছিল যেতিয়া মেলা বুলিলেই শৈশৱত আছিল এক দুৰ্বাৰ উৎকণ্ঠা আৰু হেঁপাহ। পৰিয়ালৰ সৈতে গৈ আনন্দ মেলাত ফূৰ্তি কৰাটোৱে আছিল বহুতৰে শৈশৱৰ সপোন। আনন্দ মেলা আহিলেই যেন মনটো উগুল থুগুল। মেলাৰ বিভিন্ন বিপণীৰ ৰং বিৰঙী বস্তুবোৰে আকৰ্ষণ কৰে গ্ৰাহকক। লকেটত নিজৰ নামটো লিখাই পিছদিনা স্কুল বেগৰ চেইনত ওলোমাই ৰখা ৰং বিৰঙী বেলুনবোৰত গুলি ফুটাই লাভ কৰা উপহাৰটোলৈ বাট চাই ৰোৱা। বাহৰ ৰিংবোৰ দলিয়াই ৰিংটোৰ ভিতৰত থকা সংখ্যাৰ উপহাৰ বিচাৰি দোকানখনত সজাই থোৱা উপহাৰবোৰৰ ভিতৰলৈ চকু ফুৰাই থকা, এইবোৰ আছিল এসময়ত শৈশৱৰ নিভাজ হেঁপাহ। প্লাষ্টিকৰ এটি বটলৰ মাজৰ পৰা ওলোৱা শ্বেম্পুৰ ৰিংবোৰেই তেতিয়া দিছিল শৈশৱৰ সোৱাদ। সৰু সৰু বাইকবোৰ দেখি বহুতৰে এতিয়াও এবাৰ উঠি চাবলৈ মন যায়। তেতিয়াহে মনত পৰে শৈশৱ যে পাৰ হৈ গৈছে। আনন্দ মেলা বুলিলেই যেন এক আবেগ তেতিয়াৰ। মধ্যবিত্ত পৰিয়ালৰ ল'ৰা ছোৱালীবোৰৰ বাবে এই আনন্দ মেলাই কঢ়িয়াই আনিছিল একালমান ফূৰ্তি আৰু মাদকতা। ডাঙৰ ডাঙৰ চকৰিত উঠিবলৈ মন থাকিলেও ভয়তেই পেপুৱা লগা দিন আছিল সেয়া। এতিয়াও কিজানি বহুজনেই সেইকেইটা চকৰিৰ ভয় পাহৰাই নাই। আনন্দ মেলাৰ এগালমান বিপণীৰ মাজত সৰু সৰু বস্তু ক্ৰয় কৰা বেলুন, লকেট, পিষ্টল আদিবোৰো এতিয়া এক অতীত। এতিয়াও পিছে ম্লান পৰা নাই সেই সোৱাদ। তথাপি আধুনিকতাৰ ধামখুমীয়াৰ মাজত খুব কমেইহে বিচাৰে আনন্দ মেলাৰ সোৱাদ। ৰাজ্যৰ বাহিৰৰ পৰা আনন্দ মেলাত দোকান দিয়েই বহুজনে কৰে জীৱন যাপন। এই চামৰ বাবেই আজিও জীয়াই আছে আনন্দ মেলা। এঠাইৰ পৰা সিঠাইলৈ আনন্দ মেলাখন ঘূৰি ফুৰাই ভিন্ন ঠাইৰ ৰাইজৰ বাবে ইয়াৰ সোৱাদ কঢ়িয়াই অনা সকলো ধন্যবাদৰ পাত্ৰ। ঠায়ে ঠায়ে প্ৰয়োজনৰ বস্তুবোৰ উপলব্ধ হোৱাৰ পৰা এতিয়া এই বিপণীবোৰতো নাথাকে ভিৰ। কেতিয়াবা টিকট কাউণ্টাৰত ৰৈ থকা ল'ৰাকেইজনৰো আমনি লাগে, কাৰণ মেলালৈ এতিয়া খুব কম লোকেহে আহে। এতিয়া ৰাইজে আধুনিক, তথাপি এচামৰ বাবে আজিও আনন্দ মেলাৰ আছে এক সুকীয়া মাদকতা আৰু নিজস্ব ফূৰ্তি। আপুনিও বাৰু আনন্দ মেলালৈ শৈশৱত বা এতিয়াও বাট চাইনে? দৰ্শকসকললৈ আগবঢ়ালো আনন্দ মেলাৰ যোৰহাটৰ কিছু দৃশ্য।